গুড মৰ্ণিং এভৰিৱান, মই আইছেং আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া মই আৰু মোৰ ফ্ৰেণ্ড আমি ব্ৰেকফাষ্ট কৰি আছোঁ। বৰ্তমান আমি আজি চাকৰিয়া প্ৰভিঞ্চত আছোঁ। আজি আমি ইয়াৰ পৰা ৰিটাৰ্ণ হ'ম। চ' ভাবিছোঁ অকণমান ভিডিঅ' কৰোঁ, লগতে আপোনালোককো দেখাওঁ। চ' চাই থাকিব। এয়া চেক আউট কৰিলোঁ। এয়া হোটেলৰ কাউণ্টাৰ, ফ্ৰণ্টৰ দেখোন বৰ ধুনীয়া। অকণমান দেখাওঁ আপোনালোকক মই। এয়া মোৰ গাইড, তেওঁ চেক আউট কৰিলে। চ' এতিয়া আমি যাবলৈ ৰেডি। এইখন আমাৰ স্কুল ভেনখন, সকলোৱে লাগেজবিলাক ভৰাই আছে, ময়ো ভৰাব লাগিব। এয়া চাওকচোন থাইলেণ্ডৰ ৰাস্তাবিলাক কিমান ক্লিন। ভাবিলোঁ আপোনালোকক মই অলপ দেখাওঁ। অকণো বেয়া নাই, আমাৰ অসমৰ নিচিনা নহয়, বহুত ক্লিন। ৰাস্তাবিলাকো ভাল, চাৰিওফালে গছ গছনি, ফুল ৰুই থৈ দিয়ে ধুনীয়াকৈ টুৰিষ্টক আকৰ্ষণ কৰিবৰ কাৰণে। এয়া চাওকচোন, এইখন হৈছে থাইলেণ্ডৰ এগৰাকী ৰাণীৰ হয়। তেওঁ এই থাইলেণ্ডত ৰজাৰাণীৰ ডাঙৰ ডাঙৰ হৰ্ডিং বনাই এনেকৈ ৰাস্তাৰ কাষত ধুনীয়াকৈ সজাই থৈ দিয়ে। এয়া আমি এটা ঠাইত সোমাইছোঁ। ইয়াত আছে এখন স্কুল, মহ'ৰ স্কুল। আগতে কেতিয়াও চাগে শুনা নাই আপোনালোকে, ময়ো শুনা নাছিলোঁ। থাইলেণ্ডত জীৱ জন্তুৰো স্কুল আছে। ইয়াত বান্দৰৰ স্কুল আছে, মহ'ৰ স্কুল আছে, আৰু গৰুৰ আছে। এইখন হৈছে মহ'ৰ স্কুল, একেবাৰে গাঁৱলীয়া পৰিৱেশ। ইয়াত কি হয়, মহ'বিলাক ঘৰৰ অনাৰবিলাকে অলপ দিনৰ কাৰণে ৰাখি থৈ যায়, আৰু ইয়াত ধুনীয়াকৈ শিকাই মেলি কেনেকৈ খেতি কৰে। আমাৰ ইউনিভাৰ্চিটিৰ মহ মিষ্টাৰ সুদৰ্শন, তাকো বৰ্তমান ইয়াতে ৰাখি থোৱা হৈছেহি। অলপ দিনৰ পিছতে আকৌ ইউনিভাৰ্চিটি পঠাই দিব ট্ৰেইনিং দিয়াৰ পিছত। এইবিলাক পথাৰ, ধান পকি আছে,
সেইবিলাক আমাৰ টঙি ঘৰবিলাকৰ নিচিনা খেৰেৰে চোৱা হয় ঘৰবিলাক। এয়া এতিয়া আমাৰ গাড়ী ৰখাইছে, এতিয়া ইয়াত নামি কি কি আছে চাওঁ, লগতে মই আপোনালোককো দেখাম, চব অলপ যাওঁ কি কি আছে চাওঁ। এইখন হৈছে ৰেষ্টুৰেণ্ট, ইয়াৰ ইয়াতে এখন ৰিজৰ্টো আছে। এইবিলাক ইয়াৰে প্ৰডাক্টবিলাক হয়, তেওঁলোকে অকল খোৱা বস্তুৱেই নাই, বিভিন্ন হেণ্ডমেড বস্তুও আছে তেওঁলোকে বিক্ৰী কৰে ইয়াতে। এয়া চব ৰেষ্টুৰেণ্টখনৰ এটা পাৰ্ট, নদীৰ ছাইডত আছে, ধুনীয়া এটা ধুনীয়াকৈ বহি বিহুতি নদীৰ ভিউটো চাব পাৰে। ইয়াৰ অপজিটত ৰিজৰ্টখন আছে, সৰু সৰু কটেজবিলাক বৰ ধুনীয়া হয়, ভালকৈ দেখাব পৰা নাই তথাপি মই যিমানখিনি পাৰোঁ দেখাইছোঁ আপোনালোকক। এয়া বাহিৰলৈ যাওঁ আৰু কি কি আছে চাওঁ। এয়া চবেই কিবা কৰি আছে, এজোপা আমলখি গছ আমলখি পাৰিছে। ইয়ালৈ থাইলেণ্ড অহাৰ পৰা আজিয়ে প্ৰথম আমলখি দেখিছোঁ আৰু খাম। এয়া মোৰ ফ্ৰেণ্ড বেণ্ড ই আমলখি দিছে, লগতে বাকীখিনিও মোৰ ফ্ৰেণ্ডেই হয়, আমি একে ডিপাৰ্টমেণ্টৰে হয়, ছেম ক্লাছ, খালি তাহাঁতি থাই ছেকশ্যনৰ আৰু আমিতো গম পাইছোঁ ইংলিছ ছেকশ্যন, যিহেতু আমি ফৰেইনাৰ, বাট আমি একেলগেই থাকোঁ সদায়, য'তে যাওঁ একেলগে বহুত ফূৰ্তিও কৰা হয়। এয়া চব পথাৰ, এয়া ছাইডত থাকে শাক পাচলি খেতি কৰিছে তেওঁলোকে। এয়া তামোল গছ, খেৰেৰে চোৱা ঘৰ, ইফালে এইজোপা কৰদৈ গছ, প্ৰথম দেখিছোঁ কৰদৈ। এইখন ইয়াৰে এইবিলাক এক্টিভিটিবিলাক ধুনীয়াকৈ তেওঁলোকে হোৰ্ডিং বনাই আঁৰি থৈ দিছে। এইফালে এইজোপা জামুক গছ, এইফালে কি আছে চাওঁ। এয়া এইটো ঠাইত লিখি থৈছে, চ' মই বুজি পোৱা নাই কি আছে, ভিতৰলৈ যাব লাগিব সোমাই তেতিয়া গম পাম কিনো আছে। এইখন তাঁতশাল, দেখিবলৈ বহুখিনি একে আমাৰ নিচিনা, বহুদিন ব্যৱহাৰ কৰা নাই সেইকাৰণে লেতেৰা হৈ আছে ধূলি মাকতি পৰি, তথাপি মই দেখাইছোঁ। এয়া এখন গৰু গাড়ী ধুনীয়াকৈ সজাই থৈছে। আমাৰ তাতো এনেকুৱা বহুত পুৰণা বস্তুবিলাক আছে গাঁওবিলাকত, কিন্তু কোনেও ভালকৈ নাৰাখে। চ' যদিহে আমাৰ গাঁওবিলাকত এনেকৈ এটা এটা মিউজিয়াম বনাব পাৰে তেতিয়া বহুত ভাল হ'ব, বস্তুবিলাকো প্ৰিজাৰ্ভ হ'ব, লগতে মানুহ চাবলৈও আহিব। এয়া পথাৰ, এইফালে কঠীয়া সিঁচি ৰাখিছে, তাৰ ইফালে ধান পকি আছে। এইটো চাওক পতাৰ নিচিনা, খালি নামটো কি কোৱা মই নাজানো। এয়া এখন যিহেতু মহ'ৰ স্কুল, সেইকাৰণে মহ'ৰ ওপৰতে চাগে এইবিলাক লিখি লিখি ৰাখিছে, ধুনীয়া ধুনীয়া। চ' কি লিখা আছে ময়ো ক'ব নোৱাৰিম। এয়া সেইটো ঢেঁকী, একেবাৰে আমাৰ নিচিনা হয়, ঘৰৰ ঢেঁকীটোৰ নিচিনাই লাগিছে। এইখন ডলা চাওক একদম একে,
আৰু এইটো মহ'ৰ শিং কাটি ৰাখিছে মহ'ৰ শিংটো ধুনীয়াকৈ। এয়া এইবিলাক খেতিৰ সঁজুলি হয়, নাঙল যুঁৱলি একেবাৰে একেই। এইটো মহ'ৰ শিং, ইমান ডাঙৰ মহ'ৰ শিং চাওকচোন, মই আগতে কেতিয়াও দেখা নাছিলোঁ, ফটোতহে দেখিছিলোঁ। আগতে ভিয়েটনাম ফালৰ ফটোবিলাকত দেখা পাওঁ এনেকুৱা, কিন্তু আজি মই ৰিয়েলত দেখি পাইছোঁ। চাওক ইমান ডাঙৰ, এয়া হাতত সময় একদম কম। আমি আজি যিহেতু বেংকক ঘূৰি যাম, ইউনিভাৰ্চিটি পাবগৈ লাগিব, চ' গোটেইখিনি চোৱা নহ'ল। ইমানটোৱে আছিলে আজি ভিডিঅ'টো। আপোনালোকে চোৱাৰ বাবে অশেষ ধন্যবাদ, আগলৈও এনেকৈ চাই থাকিব। সকলো গাড়ীত উঠিলেগৈ, ময়ো গাড়ীত উঠোগৈ, এইখন আমাৰ গাড়ী ৰখি আছে। চ' আজিলৈ বাই বাই।